হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই danbodi আলু ভাজি বলকচোন দেখা যাওক আপোনালোকৰ মইনো কেনেদৰে বনাইছোঁ এয়া danbodi আৰু আলু লৈছোঁ দুটা এতিয়া মই danbodiখিনি কাটি লওঁ আলুখিনিও কাটি লওঁ একেখন কাঁহীতে এয়া ধুই পিনি কাটি পিনি হৈ গ'ল এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই শুকান জলকীয়া দুটা দি লৈছোঁ আৰু দি লৈছোঁ জিৰা অকণমান নহৰু আদা খুন্দনাতে খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াতে এতিয়া দি লৈছোঁ মই কাটি লোৱা পিঁয়াজখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম ৰঙচুৱাকৈ পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি লোৱা danbodi আৰু আলুখিনিও দি লৈছোঁ মই ইয়াতে এতিয়া মই প্লেট এখনতে নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ এই গোটেইখিনি মই danbodiখিনিতে দি লৈছোঁ danbodi আৰু আলুখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী এটা কাটি লৈছিলোঁ বিলাহীখিনি মই danbodiখিনিতে দি লৈছোঁ এতিয়া মই হেতাৰে এইখিনি ভালদৰে মিহলাই লৈছোঁ এয়া চব্জিকণো হৈ গ'ল মই চব্জিখিনি কাঁহী এখনতে উলিয়াই পিনি ল'লোঁ যদিহে আপোনালোকে danbodi আৰু আলু বিলাহী ভিডিঅ'টো যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই